এতিয়া কত লৈ যোৱা হৈছে ইহঁতক? এই বাইক এক্সিডেণ্ট হোৱা ল'ৰাটোক চিনি পায় নেকি? এয়া আমাৰ ধিঘাৰ আৰ এছ আৰ পাৰ্ক টু দিবলৈ ভিলেজ। অলপ আগত দুৰ্ভাগ্যজনক ঘটনা, অলপ আগত এখন বাইক আৰু এখন টেম্পোত চাৰিজন ৰকুনি কলেজৰ শিকি আছিলে। বাইকখন চাপৰৰ পৰা ঘূৰি পিনে গৈ আছে আৰু টেম্পোটো আপোনাৰ চাপৰৰ ফালে গৈ আছে। বাছখনে এটা বাছ আছিলে, বাছটো অভাৰটেক কৰিবলৈ লওঁতে সন্মুখত টেম্পু পাইছিলে বাইকৰটো, টেম্পুটোৰ লগত ডাইৰেক্ট লগাই দিলে। লগাই দিয়াৰ লগে লগে যেন বাইকটো পৰি গৈ, বাইকটো পৰি গৈ ল'ৰাটো দূৰত গৈ ল'ৰাটোৰ অৱস্থা কেনেকুৱা? সংকটজনক অৱস্থা, মানে খুবেই সংকটজনক অৱস্থাটো, মানে দুজন ছাত্ৰী আহি এজন ছাত্ৰী আঘাত কৰিছিলে, তেওঁলোকে দুখ পাইছে, চকুৰ ওচৰত দুখ পাইছে, আৰু এজন বাঘলে পঠিয়াইছে, পঠিয়াইছে তেওঁলোকৰ মানে কান্দি আছে, ভাগ আছে, ভালে ভাগে আহিছে। এতিয়া ক'ত লৈ যোৱা হৈছে ইহঁতক? এই বাইক এক্সিডেণ্ট হোৱা ল'ৰাটোক চিনি পায় নেকি? চিনি নাপাওঁ, ক'ৰবাত আমি নম্বৰটো ঘূৰি কিন্তু ল'ৰাটোক চিনি নাপাওঁ।